কেন্দ্রীয় সরকারে ইতিমধ্যে বলবৎ করেছে নাগরিকত্ব সংশোধনী আইন আৰু যাক লৈ ইতিমধ্যে ৰাজ্যত এতিয়াও অব্যাহত আছে প্ৰতিক্ৰিয়া। অসমৰ জাতীয় দল সংগঠনে ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে দুটাকৈ সংগঠন সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে পৃথকে পৃথকে ইয়াৰ গোচৰ এতিয়াও চলি আছে, শুনানিও চলি আছে সমান্তৰালভাৱে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে অৰুণাচল প্ৰদেশৰ যিগৰাকী মন্ত্ৰী কিৰেণ ৰিজিজুৱে সৌহিদিনা এখন সংবাদমেলযোগে তেওঁ এখন সংবাদমেল সম্বোধন কৰিছিল। সেই সংবাদমেলত উল্লেখ কৰিছিল যে অৰুণাচল প্ৰদেশত বসবাস কৰা যিসকল আচলতে চাকমা হাজং জনগোষ্ঠীৰ যিসকল লোক আছে সেই লোকসকলে আচলতে অৰুণাচল প্ৰদেশ ত্যাগ কৰিব লাগিব বা তেওঁলোকে জনজাতিৰ যি মৰ্যাদা তেওঁলোকে তাত কোনো ধৰণৰ স্থায়ী আচলতে যি আচলতে PRC বিশেষকৈ স্থায়ী বাসিন্দা প্ৰমাণ পত্ৰ তেওঁলোকে লাভ নকৰিব আৰু তাত সবাতোকৈ অৰুণাচল প্ৰদেশ লাভান্বিত হৈছে বুলি তেওঁ উল্লেখ কৰিছে। আৰু তেওঁৰ বিবৃতিটোত উল্লেখ কৰা হৈছে যে অসমলৈ সেইসকল চাক মহাজনক আচলতে লৈ অহা হ'ব, যাক লৈ ইতিমধ্যে কেন্দ্রীয় গৃহমন্ত্রী আৰু যিগৰাকী ৰাজ্যৰ যিগৰাকী মুখ্যমন্ত্রী হিমন্ত বিশ্বশর্মাৰ মাজত গোপন আলোচনা হোৱা বুলি তেওঁ সেই সংবাদমেলত সদৰি কৈছিল। আমি যিহেতু অসম জাতীয় যুৱস্থ পৰিষদৰ কেন্দ্রীয় সমিতিৰ সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁই আমাৰ সৈতে আছে, আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম আপোনালোকে বৰ্তমানেও যিহেতু কাৰ আপোনালোকে গোচৰ তৰি থৈছে, তাৰপিছতো অৰুণাচল প্ৰদেশৰ যিগৰাকী আচলতে কেন্দ্রীয় মন্ত্ৰীগৰাকীয়ে যি ধৰণৰ এটা মন্তব্য আগবঢ়াইছে তাৰপিছত আপোনালোকৰ প্ৰতিক্ৰিয়া কি হ'ব? না, আমি প্ৰথমতে কিৰেণ ৰিজিজুৰ মন্তব্যক আমি নৎসাত কৰিছোঁ আৰু আচলতে তেওঁ এনেকুৱা ধৰণৰ কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই। তেওঁ অসমৰ অভিভাৱক নহয় যে তেওঁ ইচ্ছা কৰিলেই অৰুণাচলত থকা শৰণাৰ্থীসকলক অসমত তেওঁ জাপি দিব, এনেকুৱা ধৰণৰ কোনো কথা তেওঁ আচলতে কোৱাৰ নৈতিক অধিকাৰ নাই। দ্বিতীয়তে আমি এটা কথা ক'বলৈ বিচাৰিছোঁ যে ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পাছত বাংলাদেশৰ পৰা যিসকল চাকমা হাজং জনগোষ্ঠীৰ লোক আহিছিল সেইসকলক আমি ইতিমধ্যে তেওঁলোকক নাগৰিকত্ব আমি প্ৰদান কৰিলোঁ 1971 চনলৈকে। তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল আহিছিল সেইসকল হৈছে চাকমা হাজং বুলিয়েই নহয়, হিন্দু মুছলিম যিয়েই নহওক কোনো কাৰণতে আমি অসমে তেওঁলোকক আমি পুনৰ আমি ল'ব নোৱাৰোঁ, নাগৰিকত্ব দিয়াৰ আমি বিৰোধিতা কৰিছোঁ। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সেইকাৰণে কিৰেণ ৰিজিজু ডাঙৰীয়া যি বক্তব্য তেওঁ প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত আমি তেওঁ সকীয়াই দিছোঁ যে এনেকুৱা ধৰণৰ বক্তব্যৰ পৰা তেওঁ বিৰত থাকক। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা কথা আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আজি সুদীৰ্ঘ 40 বছৰে অৰুণাচলত বসবাস কৰা চাকমা হাজং ৰিয়াং আদি জনগোষ্ঠীৰ লোকসকলক তেওঁলোকে স্থায়ী নাগৰিকত্ব প্ৰমাণ পত্ৰ নিদিলে আৰু ইয়াক লৈ আমি সকলোৱে জানো যে আজি 1.5 বছৰ 2 বছৰৰ আগত অৰুণাচল এটা বৃহৎ এটা আন্দোলন তেওঁলোকে গঢ়ি তুলিছিল চাকমা আৰু হাজংসকলে স্থায়ী নাগৰিকৰ প্ৰমাণ পত্ৰ তেওঁলোকে পোৱাৰ দাবীত। আৰু গতিকে সেই গোটেই তাৰ যিখিনি বিদেশীৰ বোজাটো অৰুণাচলৰ পৰা আঁতৰাই অসমক পুনৰ জাপি দিব বিচাৰিছে। 6 লাখ বুলি কথা নহয়, আমি 6জন ব্যক্তিকো আমি অসমত সংস্থাপিত কৰাত আমি মানি নলওঁ। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াৰ বিৰুদ্ধে আমি ৰাজপথৰ আন্দোলন আমি গঢ়ি তুলিম। যিহেতু এটা কথা হ'ল যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগত তেওঁলোকে গোপন আলোচনা হোৱা বুলি কৈছে, গৃহমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগত তেওঁলোকে সেই গোপন বুজাবুজি হৈছে যাৰ জৰিয়তে সেইসকলক অসমত আচলতে সংস্থাপিত কৰা হ'ব। প্ৰকৃততে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা ধৰণৰ পদক্ষেপ লৈছে নেকি? না, আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি সকীয়াই দিছোঁ যে তেওঁ এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা তেওঁ বিৰত থাকক। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা কথা আমি স্পষ্ট ভাষাৰে কৈছোঁ যে আমি 1971 চনলৈকে মানৱতীয়াৰ খাতিৰত আমি অসমে অসমত বসবাস কৰা লোকসকলৰ নাগৰিকত্ব আমি মানি নলওঁ আৰু এতিয়া সুদীৰ্ঘ 43 বছৰতকৈ অধিক সময়ত অসমলৈ অহা বিদেশী নাগৰিকক নাগৰিকত্ব দিয়াৰ কাৰ্য আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি বিৰোধিতা কৰিছোঁ আৰু কোনো কাৰণতে অসমৰ মুখ্যমন্ত্ৰীজনাই যদি এনেকুৱা ধৰণৰ কাৰ্যত অসমৰ মুখ্যমন্ত্ৰীজনাই যদি সহযোগ কৰে বা তেওঁ উদ্যোগ লৈ পদক্ষেপ গ্ৰহণ কৰে আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াৰ বিৰুদ্ধে আমি আন্দোলন গঢ়ি তুলিম। আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰীগৰাকীক আমি এটা কথা আমি জনাব বিচাৰিছোঁ যে অসমখন বিদেশী শৰণীয় পথা নহয়, যে অসমত ইচ্ছা কৰিলে আজি অৰুণাচলে কৈছে যে অৰুণাচলত থকা শৰণাৰ্থীসকলক অসমত তেওঁ সংস্থাপিত কৰিব, কালিলৈ ভাৰতবৰ্ষৰ অন্য ৰাজ্যই ক'ব তেওঁলোকৰ তাত থকা শৰণাৰ্থীসকলক অসমত সংস্থাপিত কৰিব। আচলতে অসমখন বিদেশী শৰণীয় পথা নহয়, আমি অসমীয়া জাতিয়ে এটা পৰ্যায়লৈকে আমি বাট চাই থাকিম আৰু আমি সকলোৱে জানো যে অসমখন ইতিমধ্যেই আমি ভাষা সংস্কৃতি সকলোতে প্ৰভাৱ পৰিছে বিদেশী লোকৰ দ্বাৰা আৰু আমি কোনো ধৰণৰ বিদেশী বোজা আমি ল'ব নিবিচাৰোঁ আৰু সেয়েহে
কিৰেণ ৰিজিজু ডাঙৰীয়া বক্তব্যক নৎসাত কৰিছোঁ, তেওঁক ধিক্কাৰ দিছোঁ, এনেকুৱা ধৰণৰ বক্তব্য দিয়াৰ পৰা তেওঁ বিৰত থাকিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। অসমৰ মুখ্যমন্ত্ৰীজনক আমি আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা তেওঁ বিৰত থাকক। আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰীগৰাকীক আমি আহ্বান জনাইছোঁ, আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সুদীৰ্ঘ 45 বছৰতকৈ অধিক কাল অসমত ইনাৰলাইন পাৰ্মিটৰ আমি যি দাবী উত্থাপন কৰি আহিছোঁ, সেই দাবীত তেওঁক মানি ল'ব লাগে। আৰু অসমত পূৰ্বতে প্ৰযোজ্য হৈ থকা ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থাটো, যিটো ব্যৱস্থা অসমৰ পৰা উঠাই দি মণিপুৰক দিছিল, সেই ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থাটো পুনৰ অসমত দিয়াৰ আমি আজি পুনৰবাৰ দাবী উত্থাপন কৰিছোঁ। হৈ আছিল অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁইৰ এটা উল্লেখ কৰিব লাগিব যে কিৰেণ ৰিজিজুৰ বা বক্তব্য তেওঁলোকে নৎসাত কৰিছে আৰু কোনো কাৰণতে এই চাকমা হাজংসকলক অসমত সংস্থাপিত কৰিবলৈ দিয়া নহ'ব, আৰু যাৰ বিৰুদ্ধে তেওঁলোকে আগন্তুক দিনত তেওঁলোকে আচলতে গণতান্ত্ৰিকভাৱে আন্দোলনৰ কাৰ্যসূচীও তেওঁলোকে গ্ৰহণ কৰিব অনাগত দিনত। কাৰণ বৰ্তমানে যিহেতু তেওঁলোকে দীৰ্ঘদিন ধৰি যিহেতু ইনাৰলাইন পাৰ্মিটৰ জন্মলগ্নৰ পৰা ইনাৰলাইন পাৰ্মিট অসমত প্ৰৱৰ্তন কৰাৰ দাবী কৰি আহিছিল, তাৰপিছত আচলতে সুদীৰ্ঘ কাল যিসকল 4.5 দশকতকৈ অধিক কাল যিহেতু সেইসকল চাকমা হাজঙে বৰ্তমান যিহেতু অৰুণাচলত বসবাস কৰি আহিছে, আৰু অৰুণাচলত বসবাস কৰা সেই প্ৰায় কেইবালক্ষাধিক লোকক যি আচলতে সংস্থাপিত কৰিব বিচৰা কাৰ্যক কোনো কাৰণতে মানি নলব বুলি তেওঁলোকে প্ৰতিক্ৰিয়াভাৱে ব্যক্ত কৰিছে।